মই যিমান চাটনি বনাওঁ তাৰ ভিতৰত সবতকৈ ভাল লগা চাটনিখনে হৈছে বাদামৰ চাটনি আৰু এই চাটনিখন বনাবলৈ বেছি বস্তু দৰকাৰ নহয় আৰু সময়ো খুব কম সময়ৰ ভিতৰতে বনাব পৰা যায়। চাটনিখন বনাবৰ কাৰণে ইয়াত মই 100 গ্ৰাম বাদাম লৈছোঁ। আপোনালোকে যদি চাটনিখিনি কমকৈ বনাওঁ বুলি ভাবে বাদাম আপোনালোকে অকণমান কমকৈও ল'ব পাৰে। আৰু বাদামখিনি প্ৰথমতে মই ভালকৈ ধুই মেলি ল'লোঁ আৰু এইখিনি মই ৰ'দত 1 ঘণ্টামান সময় ৰ'দত শুকুৱাই ল'ম। যদি আগতে ধুই থোৱা বাদাম হয় তেতিয়া চাটনিখিনি বনোৱাৰ আগত নুধুলেও হ'ব। মোৰ আগতে ধোৱা নাছিলে, সেইটো কাৰণে ধুই মেলি মই ৰ'দত শুকুৱাই ল'লোঁ আৰু এইখিনি ধুনীয়াকৈ শুকাই গ'ল। এতিয়া মই কেৰাহীখন পাতি বাদামখিনি অকণমান সময় ভাজি ল'ম আৰু ভাজি ল'লে চাটনিখনৰ টেষ্টটো বেছি ভাল হয়। অকণমান ভজা ভজা গোন্ধ এটা আহে। যিসকলে ভজা বাদামৰ টেষ্টটো বেয়া পায়, বহুতে আকৌ ভজা বাদামৰ টেষ্টটো বেয়া পায়, তেওঁলোকে কেঁচাকৈও চাটনিখন বনাব পাৰিব। তেতিয়া আপোনালোকে তিয়াই থৈ দিব আৰু যেতিয়া বাদামখিনি ধুনীয়াকৈ কোমল হ'ব বাকলিটো ধুনীয়াকৈ আপোনালোকে এৰুৱাই ল'ব পাৰিব। তাৰপিছত আপোনালোকে চাটনিখন বনাব পাৰিব। মই যিহেতু কেঁচা বাদাম একেবাৰে ভাল নাপাওঁ, সেইটো কাৰণে বাদামখিনি মই অকণমান মচমচীয়া হোৱালৈকে ভাজি ল'লোঁ। গেছটো কম কৰি পেলাই মই এইখিনি 6-7 মিনিটমান সময় ভাজি ল'লোঁ আৰু এয়া দেখিছে 6-7 মিনিটমান হৈ যোৱাৰ পাছত বাদামখিনি ধুনীয়াকৈ মচমচীয়া হৈ গ'ল। আৰু যেতিয়া অকণমান গৰম হৈ থাকিব, গৰম হৈ থাকিলে বেছি মচমচীয়া নহয়, যেতিয়া ঠাণ্ডা ভালকৈ হ'ব, ঠাণ্ডা হোৱাৰ পাছতহে ভালকৈ মচমচীয়া হয়। আৰু আপোনালোকে অকণমান ঠাণ্ডা হোৱাৰ পাছত এনেকৈ মোহাৰি চাব, বাকলিটো ধুনীয়াকৈ এৰি যায় আৰু এটা দুটা ফুটিব। আপোনালোকে যেতিয়া ফুটিলে আপোনালোকে গম পাব বাদামখিনি ভজা হৈ গৈছে বুলি। আৰু এইফালে মই এখন থালতে বাদামখিনি এনেকৈ উলিয়াই দিছোঁ অকণমান সময় ঠাণ্ডা হ'বৰ কাৰণে। ঠাণ্ডা হ'লে ইয়াৰ বাকলিখিনি ধুনীয়াকৈ এৰুৱাব পৰা যায় আৰু দুইখন হাতেৰে মই এনেকৈ মোহাৰি মোহাৰি বাকলিখিনি এৰুৱাই ল'লোঁ। খুব সহজতে এনেকৈ মোহাৰি দিলে বাকলিখিনি এৰি যাব। বাকলি হয়তো আপোনালোকে বনাব পাৰে চাটনিখন, কিন্তু মই বাকলিখিনি এৰুৱাই ল'লেহে ভাল পাওঁ, সেইটো কাৰণে মই বাকলিখিনি এৰুৱাই ল'লোঁ। গোটেইখিনি বাকলি মই এৰুৱাই লোৱা হৈ গ'ল আৰু থালখনতে জাৰি পেলাই মই বাকলিখিনি আঁতৰাই লৈছোঁ। বাদামখিনি ভাজি লোৱাৰ পাছত খাবলৈ ইমানেই ভাল হয়, মোক খাওঁতে খাওঁতে বহুতখিনি বাদাম কমেই হৈ গ'ল। যিখিনি আছে এইখিনিকে মই চাটনি বনাই ল'ম। মই চাটনিখিনি মিক্সিতে পিচি ল'ম। আপোনালোকৰ ওচৰত যদি পটা থাকে আপোনালোকে পটাটো চাটনিখন বনাব পাৰে। পটাত বনালেও এই চাটনিখন খাবলৈ বহুত ভাল হয়। আৰু এতিয়া মই ইয়াত পানী আধা কাপতকৈ অকণমান কম দি দিছোঁ, যিহেতু এই চাটনিখন অকণমান ঢিলা নিচিনা হ'লেহে খাই ভাল লাগে। বেছি শুকান হ'লে এই চাটনিখন খাই ভাল নালাগে। আপোনালোকে নিজৰ জোখ অনুপাতে পানীটো দি ল'ব, যিমানটো জোখত আপোনালোকে ভাল পায়। আৰু এটুকুৰা ইয়াতে মই ভোট জলকীয়া দিছোঁ। জ্বলাটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব। আপোনালোকৰ ওচৰত যি জ্বলা থাকে আপোনালোকে দি ল'ব পাৰিব। সোৱাদ অনুসৰি ইয়াত মই নিমখ দিলোঁ আৰু অলপমান মই পুৰণা গোল নেমুৰ ৰস অকণমান দি দিছোঁ। আপোনালোকৰ ওচৰত যদি কাজি নেমু থাকে আপোনালোকে কাজি নেমুও দিব পাৰে। মোৰ ওচৰত কাজি নেমু নাছিলে কাৰণে মই পুৰণা গোল নেমুৰ ৰস আছিলে তাকে অলপমান দি দিছোঁ। এই চাটনিখনত আদা নহৰু নিদিয়াকৈ বনালেহে খাই বেছি ভাল লাগে। যদি আপোনালোকে দিবলৈ ইচ্ছা কৰে কেইফুটামান নহৰু দিব পাৰে, কিন্তু ইয়াত আদাটো ভাল নালাগে, সেইটো কাৰণে মই ইয়াত দিয়া নাই। আৰু এয়া মোৰ চাটনিখিনি পিচি লোৱা হৈ গ'ল। চাটনিখিনি পিছাৰ পাছত আপোনালোকে অকণমান টেষ্ট কৰি চাই ল'ব নিমখ, টেঙা আৰু জ্বলাটো জোখত হৈছে নাই। মই অকণমান টেষ্ট কৰি চাইছিলোঁ, মোৰ বহুত ধুনীয়া হৈছে। জ্বলাটো আৰু নিমখ, টেঙা চব ধুনীয়া জোখত হৈছে, সেইটো কাৰণে মই আকৌ দিয়া নাই। আৰু ফোৰণ মাৰিবৰ কাৰণে এইফালে মই কেৰাহীখন পাতি অকণমান মিঠাতেল দিছোঁ। তেলো মই বেছি দিয়া নাই, একেবাৰে কমকৈ দিছোঁ, যিহেতু চাটনিও বহুত বেছি নহয়। যদি চাটনিখিনি সৰহ হয় আপোনালোকে তেল অকণমান সৰহকৈ দি ল'ব। তেলখিনি ভালকৈ গৰম হোৱাৰ পাছত ইয়াত মই এচামুচ বগা সৰিয়হ দিছোঁ আৰু গেছটো মই অফ কৰাৰ পাছতহে বগা সৰিয়হখিনি দিছোঁ। নহ'লে তেলখিনি যদি ভালকৈ গৰম হৈ যায়, তাত যদি আমি গেছটো অফ নকৰাকৈ বগা সৰিয়হখিনি দি দিওঁ বহুত ফুটি যাব। সেইটো কাৰণে মই তেলখিনি ভালকৈ গৰম কৰি গেছটো অফ কৰি পেলাই ইয়াত বগা সৰিয়হ আৰু নৰসিংহ দি দিছোঁ। আপোনালোকৰ ওচৰত যদি ক'লা সৰিয়হটো থাকে পৰাপক্ষত আপোনালোকে ক'লা সৰিয়হ দিব। মোৰ ওচৰত ক'লা সৰিয়হটো নাছিলে কাৰণে মই বগা সৰিয়হ দি পেলাই ফোৰণটো মাৰিছোঁ। আৰু গৰমে গৰমে এইখিনি এতিয়া মই চাটনিখিনি ওপৰত দি দিম। সৰিয়হ আৰু নৰসিংহখিনি কেৰাহীখনতে অকণমান দেৰি লৰাই দিব, যাতে সৰিয়হকেইটা অকণমান ক'লা ক'লা হয়, তেতিয়াহে চাটনিখনত বেছি ভাল লাগে। যদি সৰিয়হকেইটা ভালকৈ ফুটি নাযায় বা অকণমান বগা হৈ থাকে তেতিয়া ফোৰণ মাৰিলেও ইমান ভাল নালাগে। সেইটো কাৰণে সৰিয়হকেইটা ক'লা হোৱাৰ পাছত আপোনালোকে এনেকৈ চাটনিখিনিৰ ওপৰত দি দিব। প্ৰথমতে সৰিয়হ আৰু নৰসিংহখিনি অকণমান বেছি হোৱা নিচিনা লাগে, কিন্তু পাছত যেতিয়া মিলাই দিয়া হয় ধুনীয়া জোখত হৈ যায়, খাবলৈ বহুত ভাল হয়। এই চাটনিখন আপোনালোকে ৰুটিয়ে হওক বা ভাতৰ লগতে হওক খাই বহুত ভাল পাব। বিশেষকৈ ধোচা বা ইডলিৰ লগত এই চাটনিখন বেছি ভাল লাগে। যদি আপোনালোকে কেতিয়াবা ধোচা বনায় বা ইডলি বনায়, এই চাটনিখন আপোনালোকে বনাব পাৰিব। যদি আপোনালোকে ভাবে অকণমান সৰহকৈ বনাওঁ বুলি, সৰহকৈ বনাই পেলাইও আপোনালোকে ফ্ৰিজত ৰাখিব পাৰে। 4-5 দিনলৈকে চাটনিখিনি অকণো বেয়া নহয়।
ভাল হৈ থাকে আপোনালোকে তেনেকৈ বনাই পেলাই ফ্ৰিজত ৰাখিব পাৰিব এই চাটনিখন বনাবলৈ বেছি সময়ো নালাগে আৰু কম বস্তুৰে আপোনালোকে বনাব পাৰিব যদি আপোনালোকে ভজা বাদাম বেয়া পায় আপোনালোকে কেঁচা বাদাম লৈ পেলাই বনাব আৰু যিসকলে কেঁচা বাদাম বেয়া পায় তেওঁলোকে বাদামখিনি এনেকৈ ভাজি ল'ব ভাজি ল'লে বেছি ভাল লাগে অকণমান ভজা ভজা গোন্ধ এটাও আহে ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ